গুড আফটাৰনুন এভৰি ওৱান মই আজি এই ক্লাছটিত এইচ এছ ছেকেণ্ড ইয়েৰৰ টু থাউজেণ্ড থাৰ্টিনত অহা কুৱেশ্যন পেপাৰৰ যিকেইটা নেৰেশ্যন দিয়া আছে সেইকেইটা মই ইয়াত ধুনীয়াকৈ এক্সপ্লেইন কৰি দিছোঁ গতিকে তোমালোকে যদি প্ৰথমৰ পৰা লাষ্টলৈকে চোৱা তেনেহ'লে মই এছিয়'ৰ কৰোঁ তোমালোকক যে তোমালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ডাউট ক্লিয়াৰ হ'বই ছ' ডিয়াৰ ষ্টুডেণ্ট তেনেহ'লে মই আৰু লেট নকৰাকৈ এতিয়া ক্লাছটো ষ্টাৰ্ট কৰি দিওঁ ছ' মই কুৱেশ্যন দুটা আগতীয়াকৈ লিখি ৰাখিছোঁ যাতে কম সময়ৰ ভিতৰতে ভিডিঅ'টো কমপ্লিট হয় ঠিক আছে মই এবাৰ কুৱেশ্যনটো পঢ়ি দি আছো তোমালোকে ভালদৰে চাবা আৰু বুজিবলৈ চেষ্টা কৰিবা কুৱেশ্যন নাম্বাৰ ওৱান ৱাই আৰ্ট ইউ ৱেৰিং চাপলছ অ'কে তাৰপিছত দিয়া হৈছে আই আ ওৱান বয় দেন মাই মাদাৰ ডিড নট ব্ৰিং দেম ডাউন ফ্ৰম দ্য চেল্ফ হি আনচাৰ চিম্প্লি চ' দিছ ইজ দ্য কুৱেশ্যন হেজ বিন গিভেন ইন টু থাউজেণ্ড থাৰ্টিন কুৱেশ্যন পেপাৰ অ'কে চ' ডিয়েৰ ষ্টুডেণ্ট তোমালোকেতো প্ৰথমত কি কৰিবা নেক্সনটো এবাৰ প্ৰথমৰ পৰা লাষ্টলৈকে ভালদৰে পঢ়িবা তাৰপিছত ৰিলেক্স হ'বা তাৰপিছত চেঞ্জ কৰিবলৈ চেষ্টা কৰিবা চ' আমি এই কুৱেশ্যনটোৰ বিষয়ে এতিয়া আলোচনা কৰিম ইয়াত কোৱা হৈছে ৱাই আৰ ইউ ৱেৰিং চেপলছ তোমালোকে হয়তো অলৰেডি বুজিব পাৰিছা যে প্ৰথমতেই প্ৰথমতে ৰিপৰ্টেড স্পীচটো দিয়া আছে তাৰপিছত দিয়া আছে আই আ ওৱান বয় এইখিনি হ'ল ৰিপৰ্টিং স্পীচ চ' আমি আগতীয়াকৈ কি শিকিছিলোঁ যে প্ৰথমত ৰিপৰ্টিং স্পীচ থাকে তাৰপিছত ৰিপৰ্টেড স্পীচ থাকেই গতিকে এনেকুৱা কুৱেশ্যন দেখি পেলাই তোমালোকে কেতিয়াও কনফিউজ নহ'বা সমাধানখিনি হ'ল তোমালোকে চাবা ৰিপৰ্টিং স্পীচটো ক'ত আছে যদি প্ৰথমত আছে ঠিক আছে শেষত দি আছে তথাপি একো কথা নাই তোমালোকে কি কিহেৰে ষ্টাৰ্ট কৰিবা প্ৰথমত ৰিপৰ্টিং স্পীচটো প্ৰথমত লৈ আহিবা ঠিক আছে তাৰপিছত ৰিপৰ্টেড স্পীচটো চেঞ্জ কৰিবা অ'কে তেনেহ'লে আমি ইয়াত বুজা পালোঁ যে ৰিপ'ৰ্টিং স্পীচটো দিয়া আছে আই আস্ট ওৱান বয় দিছ ইজ দ্য ৰিপৰ্টিং স্পীচ ইন দি চেণ্টেঞ্চ চ' উই হেভ টু ফাৰ্ষ্ট ৰাইট অ' ষ্টাৰ্ট উইথ দ্য ৰিপৰ্টিং স্পীচ চ' আই হেভ টু ৰাইট হিয়াৰ আই এই চাবজেক্টটো লিখিলোঁ কাৰণ আমি প্ৰথমত ৰিপৰ্টিং স্পীচেৰে ষ্টাৰ্ট কৰিম যদিও ৰিপৰ্টেড স্পীচটো প্ৰথমত আছে কেতিয়াও ভুল নকৰিবা তোমালোকে ৰিপৰ্টেড স্পীচেৰে ষ্টাৰ্ট নকৰিবা ঠিক আছে ছ' আই আক্স ৱান বয় ইয়াত কি লিখিম আমি আৰ্কছ লিখিলো ওৱান বয় এতিয়া হয়তো তোমালোকে বা তোমালোকৰ মনত এটা কুৱেশ্যন আহিছে যে ছাৰ আমিতো আগতীয়াকৈ কি পাইছিলোঁ আই চেড টু ওৱান বয় বা আই চেড টু হি মই আই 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 ছেট টু মি হাৰ এনেকুৱা ধৰণৰ কুৱেশ্যন পাইছিলোঁ কিন্তু ইয়াত আগতীয়াকৈ আৰ্ক দিয়া আছে গতিকে তোমালোকে কনফিউজ নহ'বা আৰ্ক থাকিব পাৰে আৰু কিবা কিবি থাকিব পাৰে যিহেতু কুৱেশ্যনটো ইণ্টৰগেটিভ চেণ্টেন্সত দিয়া আছে ৰিপৰ্টেড স্পীচটো ৱাই আৰ ইউ ৱেৰিং চাপ্পলছ অৰ্থাৎ তুমি কিয় চাপ্পলছ পিন্ধা নাই যিহেতু কুৱেশ্যন কৰা হৈছে আৰু কুৱেশ্যন কৰাৰ ক্ষেত্ৰত ছেটটোৰ ঠাইত কি পৰিৱৰ্তন হয় তোমালোক হয়তো নিশ্চয় জানা আৰ্ক্স লৈ পৰিৱৰ্তন কৰা হয় গতিকে হয়তো তোমালোকক কনফিউজ কৰাৰ কাৰণে এনেকুৱা ধৰণৰ কুৱেশ্যন দিয়া থাকে অৰ্থাৎ ইয়াত আগতীয়াকৈ আৰ্ক্স দিয়া থাকে গতিকে তোমালোকে ইয়াত আৰ্ক্স লিখিবা ছেটটো নিলিখিবা ঠিক আছে ছ' আই আক্স ওৱান বয় আমি ৰিপৰ্টিং স্পীচখিনি ইয়াত লিখিলোঁ অ'কে এতিয়া আমি কি কৰিম ৰিপৰ্টেড স্পীচ লৈ আহিম ঠিক আছে ৰিপ'ৰ্টেড স্পীচৰ টেঞ্চটো দেখিবা আৰু চেণ্টেঞ্চটো দেখিবা কিয় দিয়া আছে টেন্স আৰু চেণ্টেঞ্চটো তোমালোকে হয়তো অলৰেডি আগৰ পৰা জানি চাই বা জানাই তোমালোকে ছ' ইয়াত দিয়া আছে ৱাই আৰ ইউ ৱেৰিং চেপলছ আৰু সেইখন কুৱেশ্যন মাৰ্ক দিয়া আছে কুৱেশ্যন মাৰ্ক থকা মানে ইণ্টাৰ'গেটিভ চেণ্টেঞ্চ হয় ছ' ইণ্টাৰ'গেটিভ চেণ্টেঞ্চৰ যি কনজাংশ্যন হয় কি হ'ব পাৰে হয় ইফ হ'ব নহ'লে ৱেডাৰ হ'ব আৰু নহ'লে কুৱেশ্যনটো যদি ডাব্লু এছ কুৱেশ্যন ৱাৰ্ডৰে ষ্টাৰ্ট হয় তেনেহ'লে সেইটো ডাব্লু এছ কুৱেশ্যন ৱাৰ্ডে ইয়াত লিখিব লাগে ঠিক আছে এইখিনি হয়তো তোমালোকে জানাই ছ' যিহেতু ৱাইৰে ষ্টাৰ্ট হৈছে ছ' আমি ইয়াত ৱাই লিখিলোঁ ছ' চিম্পুল অ'কে আৰু লগতে হয়তো তোমালোকে এইখিনিও জানা যে যেতিয়া আমি নেৰেশ্যন এটা চেঞ্জ কৰিম ইণ্টাৰোগেটিভ চেণ্টেঞ্চৰ যেনেকুৱা দিছ ইজ দ্য ইণ্টাৰোগেটিভ চেণ্টেঞ্চ যেতিয়া আমি ইনডাইৰেক্ট লৈ চেঞ্জ কৰিম তেতিয়া কিন্তু ইণ্টাৰোগেটিভ চেণ্টেঞ্চটো আচাৰ্টিভ চেণ্টেঞ্চলৈ পৰিৱৰ্তন কৰা হয় এইখিনি হয়তো তোমালোকে জানা ছ' আচাৰটিভ চেণ্টেঞ্চলৈ পৰিৱৰ্তন কৰা মানে কি মই এইখিনি তোমালোকক আগত বুজাই দি আছোঁ যে হাউ টু চেঞ্জ আ ইণ্টাৰ'গেটিভ চেণ্টেন্স ইন টু এন এছাৰ্টিভ চেণ্টেন্স চ' টু চেঞ্জ আ ইণ্টাৰ'গেটিভ চেণ্টেন্স ইনটু এছাৰ্টিভ চেণ্টেন্স ফাৰ্ষ্ট উই হেভ টু ষ্টাৰ্ট উইথ আ ছাবজেক্ট দেন ভাৰ্ভ দেন আদাৰ ৱাৰ্ডছ অৰ্থাৎ এটা ইণ্ট্ৰগ্ৰেটিভ চেণ্টেন্স আচাৰ্টিভ চেণ্টেন্স লৈ পৰিৱৰ্তন কৰিবলৈ হ'লে আমি কি কৰিম প্ৰথমত ছাবজেক্ট ষ্টাৰ্ট কৰিম তাৰপিছত ভাৰ আৰু তাৰপিছত বাকী ৱৰ্ডছবোৰ লিখিম তেতিয়া আচাৰ্টিভ চেণ্টেন্সত হ'ব আৰু ইণ্ট্ৰগ্ৰেটিভ চেণ্টেন্স হ'বলৈ হ'লে কেনেকুৱা হয় প্ৰথমত ডাব্লু এছ কুৱেশ্যন ৱাৰ্ড বা হেল্পিং ভাৰ্ভ থাকিব তাৰপিছত হেল্পিং ৱাৰ্ড তাৰপিছত ছাবজেক্ট অৰ্থাৎ ছাবজেক্টৰ আগত হেল্পিং পাৰ বা ডাব্লু এছ কুৱেশ্যন ৱাৰ্ড এনেকুৱা থাকে এইখিনি হ'ল ইণ্ট্ৰগ্ৰেটিভ চেণ্টেন্সৰ গঠন আৰু আমি যিহেতু ইণ্টাৰগেটিভ চেণ্টেন্সটো এছাৰ্টিভ চেণ্টেঞ্চত পৰিৱৰ্তন কৰিম সেইকাৰণে আমি প্ৰথমত ছাবজেক্টে ষ্টাৰ্ট কৰিম ছ' চ' এতিয়া আমি কি কৰিম ফাৰ্ষ্ট উই নিড টু ফাইণ্ড আউট দ্য চাবজেক্ট ইন দিছ ইণ্টাৰগেটিভ চেণ্টেন্স অৰ্থাৎ এই ইণ্টাৰ'গেটিভ চেণ্টেঞ্চটোত যি ছাবজেক্ট দি আছে সেইটো আমি প্ৰথমত বিচাৰি উলিয়াম চ' লুক এট দ্য চেণ্টেন্স ইন দিছ চেণ্টেন্স দ্য চাবজেক্ট ইজ ইউ ৱাই ইজ নট আ ছাবজেক্ট ইটছ আ হেল ডাবলছ কুৱেশ্যন ৱাৰ্ড ইটছ আ হেল্পিং ভাৰ্ভ নট ইটছ আ নিগেটিভ ৱাৰ্ড এণ্ড ই চেণ্টেঞ্চ ছাবজেক্ট ইজ ইউ চেণ্টেঞ্চটোত আমি চাবজেক্ট কি পালোঁ ইউ পালোঁ চ' ফাৰ্ষ্ট উই হেভ টু চেঞ্জ দিছ ইউ হিয়াৰ অ'কে চ' ইউ এতিয়া আমি কিহত চেঞ্জ কৰিম ইউ চেঞ্জ কৰিবলৈ হ'লে আমি এতিয়া চেণ্টেঞ্চটো অসমীয়াত ভালদৰে বুজি ল'ম কোনে কাক কৈছে বা কি কৈছে ইয়ে চোৱা আমি প্ৰথমত ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ চ' তোমালোকে যদি অসমীয়াখিনি ভালদৰে বুজিব বিচৰা তোমালোকে প্ৰথমত ৰিপৰ্টিং স্পীচৰ পৰা পঢ়িবা তেনেহ'লে ইজি হ'ব যেনেকুৱা আই আক্স ৱান বয় অৰ্থাৎ মই এইজন ল'ৰাক সুধিছিলোঁ মই এইজন ল'ৰাক সুধিছিলোঁ কি সুধিছিলোঁ এইখিনি কথা সুধিছিলোঁ যে ৱাই আৰ ইউ তুমি কিয় চপলছ পিন্ধা নাই ৱেৰিং মিনছ পিন্ধা তুমি কিয় চপল পিন্ধা নাই মই পুনৰ এবাৰ বুজাই দিছোঁ মই ল'ৰাজনক সুধিছিলোঁ তুমি কিয় চপল পিন্ধা নাই ছাপ'জ এনেকুৱা ধৰণৰ কণ্ডিশ্যন হ'ব পাৰে ধৰি লোৱা মই ইয়াত থিয় দি আছোঁ কোনোবা এজন ল'ৰা আহিলে তেখেতৰ ভৰিত চপল নাই তো তেতিয়া মই তেখেতক এনেকৈ সুধিম যে তুমি কিয় চপল পিন্ধে নাই চ' তুমি মানে কাক বুজালোঁ মই তুমি মানে ল'ৰাজনক বুজালোঁ ছ' ইয়াত তুমি মানে কাক বুজোৱা হৈছে এই ল'ৰাজনক বুজোৱা হৈছে চ' ল'ৰাজনক যেতিয়া বুজাব তেতিয়া ল'ৰাজনৰ ক্ষেত্ৰত সি ব্যৱহাৰ কৰা হয় অৰ্থাৎ এই কথাখিনি যেতিয়া আমি বেলেগ এজনক ক'ম তেতিয়া আমি এনেকৈ ক'ম যে মই ল'ৰাজনক সুধিছিলোঁ যে তেওঁ কিয় চাপ্পল পিন্ধা নাই ছ' তেওঁ ক'লোঁ তেওঁ মিছ সি আহিব ইয়াত চ' আমি ইয়ৰ চেঞ্জ কি কৰিলোঁ সি কৰিলোঁ ইয়াত চ' মনত ৰাখিবা এনেকৈ চেঞ্জ কৰিবলৈ চেষ্টা কৰিবা ছ' হোৱাই সি লিখিলোঁ ছাবজেক্টটো লিখিলোঁ তাৰপিছত কি লাগিব ভাৱ লাগিব এইটো কিন্তু আচাৰটিভ চেণ্টেঞ্চৰ গঠন হয় এতিয়া ভাব লাগিব আমিতো হোৱাই অলৰেডি লিখি দিছোঁ ছাবজেক্টটো লিখিলোঁ এতিয়া ইন দিছ চেণ্টেঞ্চ দা হেল্পিং ভাৰ্ভ হিছ আৰ্ণ্ড চ' এইটো আমি ইয়াত লিখি দিম চ' যিহেতু ৰিপৰ্টিং স্পীচটো পাষ্ট টেন্সত লিখা আছে গতিকে ইয়াত টেন্সৰ পৰিৱৰ্তন হ'ব তোমালোকে হয়তো নিশ্চয় জানা চ' আৰ্ড অৰ্থাৎ এম ই চাৰ থাকিলে তাৰ পৰিৱৰ্তে ৱাছ ৱেৰ লিখা হয় এম ইছ আৰ পৰিৱৰ্তে ৱাছ ৱেৰ লিখা হয় ডেট মিনছ প্ৰেজেণ্টটো আমি পাষ্টত লিখি দিওঁ এম ইছ আৰ ইজ ইন প্ৰেজেণ্ট আৰু ৱাছ আৰ হ'ল পাষ্ট চ' ইয়াত কি লিখিম আমি হি ৱাছ হি ৱাছ আৰ্ণ্ড অ'কে এতিয়া আমি টেন্সটো চেঞ্জ কৰি দিলোঁ তাৰপিছত কি বাকী থাকিলে এইখিনি এইখিনি ইয়াত ছেম লিখি দিলে হৈ গ'ল তাৰপিছত ফুল ষ্টপ দিবা ছ' আমি প্ৰথমত যি চেণ্টেঞ্চটো দি আছে সেইটো আমি শুদ্ধকৈ চেঞ্জ কৰি দিলোঁ প্ৰথমতো হৈ গ'ল যদি তোমালোকে বুজিব পাৰিছা তেনেহ'লে কমেণ্ট বক্সত য়েছ বুলি ক'বা এতিয়া আমি ছেকেণ্ড চেণ্টেঞ্চ লৈ আগুৱাই যাম ছেকেণ্ডত কি কোৱা হৈছে আমি ভালদৰে পঢ়ি ল'ম আগত আগৰ নিচিনাকৈ যেনেকৈ ইয়াত কোৱা হৈছে মাই মাডাৰ ডিড নট ব্ৰিংক দেম ডাউন ফ্ৰম দ্য চেল্ফ সি আনচাৰচ চিম্পলি তেওঁ স সহজভাৱে কৈছিল বা সৰলভাৱে উত্তৰ দিলে অৰ্থাৎ তেখেতকতো ইয়াত এটা প্ৰশ্ন কৰা হৈছে প্ৰথমত কিন্তু ল'ৰাজনক প্ৰশ্ন কৰা হৈছে যে তুমি কিয় চাপ্পল পিন্ধা নাই তো তেখেতো আনচাৰ দিব এতিয়া যেতিয়া আমি কাকো এটা প্ৰশ্ন কৰোঁ তেতিয়া আনচাৰ দিব লাগে চ' এতিয়া ইয়াত দেখা আগৰ নিচিনাকৈ প্ৰথমত ৰিপৰ্টেড স্পীচ দিয়া আছে আৰু তাৰপিছত ৰিপৰ্টিং স্পীচ দিয়া আছে ঠিক আছে চ' আগৰ নিচিনাকৈ আমি চেঞ্জ কৰিম প্ৰথমত আমি ৰিপৰ্টিং স্পীচটো প্ৰথমত চেঞ্জ কৰিম তাৰপিছত ৰিপৰ্টেড স্পীচটো ঠিক আগৰ নিচিনাকৈ চ' এতিয়া আমি পঢ়ি ল'ম আগত ৰিপৰ্টিং স্পীচটো পঢ়ি লওঁ হি আনচাৰ চিম্পলি অৰ্থাৎ তেওঁ সহজভাৱে উত্তৰ দিলে কি উত্তৰ দিলে কোনখিনি প্ৰশ্নৰ এইখিনি প্ৰশ্নৰ যে তুমি কিয় চপুল পিন্ধা নাই এইখিনি প্ৰশ্নৰ কি উত্তৰ দিলে যে তেখেতৰ উত্তৰ দিলে মাই মাদাৰ অৰ্থাৎ মোৰ মা নট ব্ৰিং যে অনা না আছিল ডেম অৰ্থাৎ চপল বোৰ অনা না আছিল ডাউন ফ্ৰম দ্য চেল্প অৰ্থাৎ শ্বেল্পৰ পৰা মোৰ মায়ে চপলখিনি অনা না আছিল যাৰ বাবেহে মই পিন্ধা না আছিলোঁ অ'কে চ' এইখিনি আমি স্পষ্টকৈ বুজিব পাৰিলোঁ চ' এতিয়া আমি চেঞ্জ কৰিবলৈ ষ্টাৰ্ট কৰি দিওঁ ঠিক আছে চ' সি আনচাৰ চিম্পলি এতিয়া আমি সি টে সি লিখিম ইয়াত ছাবজেক্ট হয় এইটো ৰিপৰ্টিং স্পীচৰ ছাবজেক্টৰ কেতিয়াও পৰিৱৰ্তন নহয় এতিয়া দেখা ইয়াত আনচাৰ দিয়া আছে আনচাৰ শব্দটোৰ অৰ্থ হৈছে উত্তৰ দিয়া কিন্তু ইয়াত যিহেতু এটা প্ৰশ্ন কৰা হৈছে প্ৰশ্নটো ৰিপ্লাই দিয়া হৈছে ৰিপ্লাই চ' এই ক্ষেত্ৰত যদি তোমাৰ তোমালোকে আনচাৰৰ ঠাইত ৰিপ্লাইচ লিখা আৰ ই পি এল আই ই এছ এইটো যিহেতু প্ৰেজেণ্টেঞ্চত দিয়া আছে গতিকে প্ৰেজেণ্টত লিখিলোঁ যদি তোমালোকে ৰিপ্লাইজ দিয়া তেনেহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ হ'ব কোনো ধৰণৰ ভুল নাই কিন্তু যদি তোমালোকে ভুল কৰি পেলাই ইয়াত আকৌ আনচাৰে লিখি দিয়া অৰ্থাৎ আনচাৰচ আনচাৰচ লিখি দিয়া তথাপিও কিন্তু ভুল নহ'ব তথাপিও ভুল নহ'ব কিন্তু এই ক্ষেত্ৰত ৰিপ্লাই হাণ্ড্ৰেড পাৰ্চেণ্ট কাৰেক্ট হয় কাৰণ কিবা এটা কুৱেশ্যনৰ যেতিয়া উত্তৰ দিয়া হয় সেইখিনিক ৰিপ্লাই বুলি কোৱা হয় চ' মই আশা কৰিম তোমালোকে বুজিব পাৰিছা যে কেতিয়া ৰিপ্লাই লিখিব লাগে গতিকে এনেকুৱা ধৰণৰ কণ্ডিশ্যনত যেতিয়া কোনো কুৱেশ্যনৰ আঞ্চাৰ দিয়া হয় তেতিয়া তোমালোকে ৰিপ্লাই শব্দতে ইউজ কৰিবা যদিও তোমালোকে ভুল কৰি পেলাই আনচাৰ লিখা তথাপিও শুদ্ধ হ'ব কিন্তু ৰিপ্লাইটো হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ আছে আই থিংক তোমালোকৰ এইখিনি ক্লিয়াৰ হৈ গৈছে ঠিক আছে চ' সি আনচাৰৰ ঠাইত আমি ৰিপ্লাই লিখিলোঁ বা আনচাৰ তোমালোকেও লিখিব পাৰিবা কিন্তু এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ আৰু তাৰপিছত কি হ'লে চিম্পলি চিম্পলি শব্দটো লিখিম অৰ্থাৎ সহজ সৰলভাৱে তেখেতে আনচাৰটো দিলে কি আনচাৰ দিলে এতিয়া দেখা এইটো হ'ল ইয়াত দেখা মাই মাডাৰ ডিড নট ব্ৰিং ডেম ডাউন ফ্ৰম দ্য চেল্ভ এই চেণ্টেঞ্চটো হ'ল আচাৰটিভ চেন্টেঞ্চ আৰু আচাৰ্টিভ চেণ্টেঞ্চৰ কনজাংশ্যন ইয়াত ডেড হয় তোমালোকে জানা কিন্তু আগৰটো যিহেতু ইণ্টাৰোগেটিভ চেণ্টেঞ্চ আছিল সেইকাৰণে আমি কনজাংশ্যন হিচাপত ডাব্ল এছ কুৱেশ্যন ৱাট টুৱে ইউজ কৰিছিলোঁ কাৰণ ইয়াত ডাবল এছ কুৱেশ্যন ৱাট টু দিয়া আছে আৰু যিহেতু এইটো আচাৰটিভ চেণ্টেন্স হয় আচাৰটিভ চেণ্টেঞ্চৰ কনজাংশ্যন ডেড হয় আই থিংক তোমালোকে এইখিনি জানাই অ'কে চ' সি ৰিপ্লাইজ অ'ৰ আনচাৰ চিম্পলি ডেট অ'কে ডেটলৈকে আমি আহিলোঁ এতিয়া আমি ইয়াৰ পৰা চেঞ্জ কৰিম এতিয়া কোৱা হৈছে মাই মাডাৰ এতিয়া কোৱাচোন মাডাৰখিনি কাৰ মই প্ৰথমতে কৈ দিছিলোঁ যে ল'ৰাজনক মই সুধিছিলো তুমি কিয় চপল পিন্ধা নাই তেতিয়া তেখেতে কি ৰিপ্লাই দিছিল যে মোৰ মা চপলখিনি অনা আছিল মোৰ মা মানে কাৰ মা ল'ৰাজনৰ মা ত আমি কি ক'ম টেঙৰ মা লৰাজনৰ মা নক টেঙৰ মিনছ মাইৰ ঠাইত কি টেঙৰ মিন্স হিজ আহি গ'ল চ' মাই পৰিৱৰ্তনৰ গ'ল চ' হিজ মাদাৰ হ'ব চ' ডিয়াৰ ষ্টুডেণ্ট মই এইখিনিতে এটা কথা স্পষ্ট কৰি দিওঁ সেইখিনি খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকে গ্ৰামাৰত থকা নিয়মবোৰ যেনেকৈ চেঞ্জ কৰি দিয়া আছে যেনেকুৱা আই থাকিলে সি বা সি হয় মাই থাকিলে হিজ বা হাড় হয় এনেকুৱা যিবোৰ নিয়ম দিয়া আছে সেইবোৰ মুকল নকৰিবা সেইবোৰ কেতিয়াবা পাজেল হ'ব পাৰে অৰ্থাৎ সেইবোৰ মুকস্ত কৰা শব্দবোৰ কেতিয়াবা ভুল হ'ব পাৰে যেনেকুৱা আয়ৰ পৰিৱৰ্তন কি হয় সি বা সি কিন্তু কেতিয়াবা কেতিয়াবা আয়ৰ পৰিৱৰ্তন নহয় আয়ে থাকি যায় গতিকে তোমালোকে সেইবোৰ মুকল নকৰিবা তোমালোকে নেৰেশ্যন হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধকৈ কৰিবলৈ হ'লে তোমালোকে মই যেনেকৈ অসমীয়াত বুজাই পেলাই কৰি দি আছোঁ তোমালোকেও নিজে অসমীয়াত বুজি পেলাই এইবোৰ চেঞ্জ কৰিবা তেতিয়া হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ হ'বই ঠিক আছে চ' হি চিম্পলি আনচাৰচ হি ৰিপ্লাইজ অন আনচাৰ চিম্পলি ডেট হিজ মাডাৰ আমি মায়ৰ চেঞ্জ হিজ কৰিলোঁ মাদাৰৰ কোনো পৰিৱৰ্তনে মাডাৰ লিখিলোঁ এতিয়া দেখা ইয়াত ৰিপ'ৰ্টিং স্পীচ যিটো স্পীচ যিটো দিয়া আছে সি আনচাৰ চিম্পলি এইটো প্ৰেজেণ্ট ইনডিফিনেট টেন্সত দিয়া আছে টেন্সটো তোমালোকে জানাই আনচাৰ্চ হয় এইটো প্ৰেজেণ্ট ইনডিফিনেট টেন্সত হয় আৰু তোমালোকে হয়তো নিশ্চয় জানা যদি ৰিপৰ্টিং স্পীচটো প্ৰেজেণ্ট ইনডিফিনেট টেন্সত হয় তেনেহ'লে ৰিপৰ্টেড স্পীচৰ টেন্সৰ কোনো পৰিৱৰ্তন নহ'ব যি টেঞ্চত আছে সেইখিনি লিখিম আগৰ কুৱেশ্যনটো ইয়াত পাষ্ট টেন্সত লিখা আছে যাৰ বাবেহে আমি প্ৰেজেণ্টটোক পাষ্ট কৰিছিলোঁ ইয়াত আৰ নট দি আছে আমি ৱাজান নট কৰি দিলোঁ পাষ্টত চেঞ্জ কৰিছিলোঁ কিন্তু ইয়াত কিন্তু চেঞ্জ নকৰিম বিকজ দ্য দ্য ৰিপৰ্টিং স্পীচ হেজ বিন ৰিটেইন ইন প্ৰেজেণ্ট ইনডিফিনিট টেন্স চ' মাই মাত্ৰ লিখিলোঁ চ' ডিট নটৰ কোনো পৰিৱৰ্তন নহ'ব ডিট নট লিখি দিলোঁ অ'কে আৰু বাকীখিনি এইখিনিৰ পৰিৱৰ্তন নাই এটা পৰিৱৰ্তন হোৱা শব্দ ইয়াত দিয়া নাই গতিকে আমি গোটেইখিনি লিখি লাষ্টত ফুল ষ্টপ দি দিম ছ' মই আনচাৰটো ইয়াত সমাধান কৰি দেখুৱালোঁ যিমানখিনি পাৰিলোঁ তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ যদিও তোমালোকৰ এতিয়া কিবা ধৰণৰ ডাউট আছে তোমালোকে ডাউটখিনি কমেণ্ট ছেকশ্যনত লিখি দিবা নহ'লেতো মই আগতীয়াকৈ কৈ দিছোঁ যে মই প্ৰতিটো ক্লাছৰ লাইভ ক্লাছ কৰি দিওঁ গতিকে এইখন ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তোমালোকে তোমালোকৰ ক্লাছৰ এটা হোৱাটছআপৰ গ্ৰুপ আছে তাৰ লিংকটো দিয়া আছে তোমালোকে এড হ'ব পাৰিবা আৰু নিজৰ নিজৰ কুৱেশ্যনবোৰ তাত পুড আপ কৰিব পাৰিবা ঠিক আছে অ'কে এইখিনিতে মই তোমালোকক এটা কথা জনাই দিওঁ ছাপ'জ ধৰি লোৱা তোমালোকৰ এক্সামিনেশ্যনত এই কুৱেশ্যনটো আহিছে এই কুৱেশ্যনটো যি আহিছে অৰ্থাৎ যিটো আমি সমাধান কৰিলোঁ ইন ডাইৰেক্ট নেৰেশ্যনটো দিছে তোমালোকৰ কুৱেশ্যন পেপাৰত এনেকুৱা কুৱেশ্যন হয়তো তোমালোকৰ মনত আহিছে হয়তো তোমালোকে ক'ব পৰা নাই মই আনচাৰটো কৈ দি আছোঁ ছাপ'জ ধৰি লোৱা এই কুৱেশ্যনটো তোমালোকৰ এক্সামিনেশ্যন কুৱেশ্যন পেপাৰত আহিছে তেনেহ'লে আমি কি কৰিম এইটো ডাইৰেক্ট ডাইৰেক্টনত চেঞ্জ কৰিব লাগিব অৰ্থাৎ এইটো চেঞ্জ কৰিব লাগিব নহয় জানো এইটো ডাইৰেক্ট এইটো ইনডাইৰেক্ট হয় ত' তেনেহ'লে এইটো ইনডাইৰেক্টৰ এইখিনি ডাইৰেক্ট হ'ব এতিয়া তোমালোকে হয়তো ভাবিছা যে এইখিনিতো যেনেকুৱা দিয়া আছে আমি যদি এইটো আমি ডাইৰেক্ট লৈ চেঞ্জ কৰোঁ তেনেহ'লেতো আমি প্ৰথমত হোৱাই ডি ষ্টাৰ্ট নকৰিম হোৱাই আৰ ইউ ৱেৰিং চাপ্পলছ অৰ্থাৎ ৰিপৰ্টেড স্পীচেৰে আমি চেঞ্জ নকৰিম আমি কি কৰিম আমি প্ৰথমত এইখিনি লিখিম তাৰপিছত এইখিনি লিখিম তাৰপিছত এইখিনি লিখিম তাৰপিছত এইখিনি লিখিম য়েছ এনেকৈ তোমালোকে লিখিবা তোমালোকে দেখিবা কি চেণ্টেঞ্চত দিয়া আছে যদি ইনডাইৰেক্টত দিয়া আছে তেনেহ'লে ডাইৰেক্টৰ নিয়মখিনি তোমালোকে আগতীয়াকৈ যেনেকৈ শিকিছা তেনেকৈ লিখিবা তোমালোকে প্ৰথমত ষ্টাৰ্ট কৰিবা আই আক্স ওৱান বয় বা তোমালোকে আই চাইড টু দি বয়ো লিখিব পাৰিবা তথাপিও ভুল নহ'ব তাৰপিছত এইখিনি লিখিবা ৱাই আৰ ডিউ ৱেৰিং চাপ্পলছ এনেকৈ লিখিলেও ভুল নহ'ব বা যেনেকৈ দি আছে তেনেকৈ লিখিলেও ভুল নহ'ব এইখিনি এনেকৈ ঘূৰাই পেচাই দিছে জাষ্ট এডাহাই কাৰণ যাতে তোমালোক কনফিউজ হ'ব পাৰা মই পুনৰ এবাৰ ৰিভাৰ্ছ কৰি দিছোঁ এইখিনি কুৱেশ্যন পেপাৰত এনেদৰে দিছে অৰ্থাৎ প্ৰথমত ৰিপৰ্টেড স্পীচ তাৰপিছত বাকীখিনি দিয়াৰ কাৰণটো হ'ল এক্সামিনীসকলে যাতে কনফিউজ হৈ যায় গতিকে এনেকুৱা কুৱেশ্যন যদি দিয়ে তোমালোকে এনেদৰে সমাধান কৰিবা আকৌ যদি এনেদৰে কুৱেশ্যন দিয়ে যিটো আমি কৰিলোঁ তেনেহ'লে তোমাৰ নিয়মত যেনেদৰে হ'ব লাগে তেনেধৰণে কৰিবা যে ৰিপ'ৰ্টেড স্পীচ আগত হ'ব লাগিব নে পিছত হ'ব লাগিব এনেধৰণে কনফিউজনত নাথাকিবা ঠিক আছে আই হপ তোমালোকৰ কুৱেশ্যনবোৰৰ সমাধান হৈ গৈছে নাও আই মুভ টু দ্য ছেকেণ্ড ওৱান এতিয়া মই দু নম্বৰ কুৱেশ্যন লৈ আহিলোঁ মই কুৱেশ্যনটো এবাৰ পঢ়ি দিছোঁ ওৱান ডে মুকেশ ট'ল্ড মি ডেট হি উড বি মটৰ মেকানিক এণ্ড লিভ ফাৰিজাব ফিৰোজাবাদ তাৰপিছত এটা চেণ্টেঞ্চ দিয়া আছে আই আিম ইফ হি নিউ এনিথিং এবাউট কাৰ্ছ অ'কে দিছ ইজ দ্য কুৱেশ হেজ বিন ৰিটেন ইন নেৰে ইন ইনডাইৰেক্ট নেৰেশ্যন তোমালোকে হয়তো বুজিব পাৰিছা যে কুৱেশ্যনটো ইনডাইৰেক্ট নেৰেশ্যনত দিয়া আছে চ' উই হেভ টু চেঞ্জ যোনটো ডাইৰেক্ট নেৰেশ্যন চ' ডাইৰেক্ট নেৰেশ্যনত আমি এতিয়া চেঞ্জ কৰিম ডাইৰেক্ট নেৰেশ্যনত চেঞ্জ কৰিবলৈ হ'লে কি কৰিব লাগিব দেখা চ' তোমালোকে হয়তো বুজিব পাৰিছা এইখিনি হ'ল এইখিনি হ'ল ৰিপ'ৰ্টিং স্পীচ ডেটটো উঠি যাব ইয়াত কমা আহিব এইখিনি হ'ব ৰিপৰ্টেড স্পীচ অ'কে তাৰপিছত এই চেণ্টেঞ্চটো ইয়াত শেষ হৈছে এতিয়া পুনৰ এটা চেণ্টেঞ্চ ষ্টাৰ্ট কৰা হৈছে এইখিনি হ'ব ৰিপ'ৰ্টিং স্পীচ আৰু এইখিনি হ'ব ৰিপৰ্টিং স্পীচ ঠিক আছে এইখিনি কিন্তু ৰিপ'ৰ্টিং স্পীচ তো এতিয়া আমি চেঞ্জ কৰিম ত' ওৱান ডে' ওৱান ডে কেতিয়াও পৰিৱৰ্তন নহ'ব ওৱান ডে' লিখিবা আৰু মুকেশ ছাবজেক্ট বা মুকেশো লিখিম আমি মুকেশ লিখিলোঁ অ'কে ট'ল্ড ট'ল্ডৰ পৰিৱৰ্তন কি হ'ব ছেটটো হ'ব আমি ইয়াত ছেটটো লিখিম ছেট টু আৰু তাৰপিছত কি দি আছে মি দি আছে গতিকে মি দিলোঁ এইখিনি আমি আগৰ নিয়মৰ কৰি আছোঁ যিবোৰ তোমালোকে এইট নাইন টেনত কৰিছা সেইবোৰ নিয়মতে কৰিম আমি চ' আমি ৰিপৰ্টিং স্পীচখিনি চেঞ্জ কৰিলোঁ তোমালোকে হয়তো এনেকুৱা নিয়মখিনি আগতীয়াকৈ জানা সেইকাৰণে মই অলপ স্পীডত কৈ দিছিলোঁ ছ' ডেটখিনি উটি গ'ল ইয়াত আমি কমা লগাই দিলোঁ ছিংগল কমা এণ্ড ইনভাৰ্টেড কমা অ'কে তাৰপিছত কি আহি গ'ল ইয়াত আহি গ'ল এতিয়া ৰিপ'ৰ্টেৰ স্পীচ যিখিনি চেঞ্জ কৰিব লাগিব ঠিক আছে চ' ৰিপৰ্টেড স্পীচৰ ছাবজেক্টটো দিয়া আছে ইয়াত সি দিয়া আছে চ' সি তেনেহ'লে কি হ'ব ইয়াত আই হ'ব কিন্তু মনত ৰাখিবা কেতিয়াবা কেতিয়াবা সি থাকিলে কিন্তু আই নহয় ইও হ'ব পাৰে তোমালোকে ভালদৰে বুজি ল'বা যদি ইয়াত আই কি হ'ল কুৱেশ্যন থাকে তেনেহ'লে কমেণ্টত কুৱেশ্যন কৰিবা মই নেক্সট ক্লাছত এইখিনি বুজাই দিম ঠিক আছে চ' এতিয়া মই লিখিলোঁ আই ইয়াত লিখিলোঁ হিৰ পৰিৱৰ্তন আই লিখিলোঁ এতিয়া ইয়াত কি দিয়া আছে উট দিয়া আছে উঠ থাকিলে কি হ'ব আইৰ লগত এতিয়া শ্বেল হ'ব কাৰণ শ্বেল আৰু উইল থাকিলে উট হয় চ' আই লিখিলোঁ গতিকে শ্বেল লিখিলোঁ আমি ডাইৰেক্টত চেঞ্জ কৰি আছোঁ গতিকে পিছুৱাই আহি আছোঁ কিন্তু ইয়াত আগুৱাই দিয়া আছে আমি পিছুৱাই আহি আছোঁ চ' শ্বেল লিখিলোঁ বি মটৰ কাৰৰ কোনো পৰিৱৰ্তন নাই বি লিখিলোঁ মটৰ কাৰ মটৰ মেকানিক ছৰি মটৰ মেকানিক লিখিলোঁ এণ্ড লিভ হাৰিজাবাদ অৰ্থাৎ এণ্ড লিভ ফাৰিজাবাদ এইবোৰৰ কোনো ধৰণৰ পৰিৱৰ্তন নাই এইবোৰ ছেম চেম হ'ব অ'কে এতিয়া আমি প্ৰথম যিটো চেণ্টেঞ্চ অৰ্থাৎ নেৰেশ্যন দি আছে সেইখিনি আমি শুদ্ধভাৱে চেঞ্জ কৰিলোঁ নাও আই মুভ টু দ্য নেক্সট হাফ পিছৰ যিখিনি দি আছে সেইখিনি আমি পৰিৱৰ্তন কৰিম এতিয়া দেখা ইয়াত ইয়াত কি কোৱা হৈছে আই আক্স হিম ইফ হি নিউ এনিথিং এবাউট কাৰ এতিয়া দেখা আই আক্স হিম ইয়াত আক্স আহিছে ডেট মিনচ আৰ্ক কেতিয়া ব্যৱহাৰ কৰা হয় সাধাৰণতে যেতিয়া ৰিপৰ্টেড স্পীচটো ইণ্টাৰগেটিভ চেণ্টেঞ্চত হয় ইণ্টাৰ'গেটিভ চেণ্টেঞ্চত হ'লে কি হ'ব আৰ্ক্স হ'ব চ' ত' আক্স ঠাইত কি লিখিব আমি আক্স ঠাইত লিখিম আমি আই চেইড অৰ্থাৎ আৰ্ক্স পৰিৱৰ্তনৰ ছেইড আহিব তাৰপিছত টু হ'ব টুৰ পাছত কি দি আছে ইয়াত হিম দি আছে চ' আই চেড টু হিম হ'ব ইয়াত চ' এইখিনি হয়তো তোমালোকে বুজিব পাৰিছা ছ' এইটো অবজেক্ট হয় ৰিপ'ৰ্টিং স্পীচৰ অবজেক্টৰ পিছত ইনভাৰ্টেড কমাই দিব লাগে আৰু এইটো হ'ল কনজাংশ্যন এই চেণ্টেঞ্চটো গতিকে কনজাংশ্যনটো আমি এতিয়া নিলিখিম কনজাংশ্যন তুলি দি পেলাই আমি ছাবজেক্টৰ পৰা ষ্টাৰ্ট কৰিম এতিয়া চ' এতিয়া মনত ৰাখিবা যিহেতু এইটো ইণ্টাৰোগেটিভ চেণ্টেন্স হয় যিহেতু এইটো ইণ্টাৰোগেটিভ চেণ্টেঞ্চ হয় চ' এতিয়া আমি ইন্টাৰোগেটিভ চেণ্টেঞ্চত লিখিম কেনেকৈ আমি বুজাবলৈ ইণ্টাৰ'গেটিভ চেণ্টেন্স ইয়াত ইয়াত ছেটটোৰ পৰিৱৰ্তন আক্স কৰা আছে কনজাংচন ইভ দিয়া আছে এইবোৰে ইণ্টাৰগেটিভ চেণ্টেঞ্চৰ ৱাৰ্ড হয় তাৰোপৰিও যদি আমি অসমীয়াত বুজিবলৈ চেষ্টা কৰোঁ তেনেহ'লে বুজিব পাৰিম তো যিয়ে নহওক মই যেনেকৈ আগত ইয়াত কৈছিলোঁ ইণ্টাৰোগেটিভ চেণ্টেঞ্চ যেতিয়া এচাৰ্টিভ চেণ্টেঞ্চত পৰিৱৰ্তন কৰা হয় তেতিয়া ছাবজেক্টেৰে প্ৰথমত ষ্টাৰ্ট কৰা হয় তাৰপিছত এইখিনি কিন্তু আকৌ যেতিয়া এচাৰ্টিভ চেণ্টেন্সত এনেকুৱা এচাৰ্টিভ চেণ্টেন্সক আকৌ ইণ্টাৰগেটিভ চেণ্টেন্সত চেঞ্জ কৰিব লাগে তেতিয়া আমি প্ৰথমে কিহেৰে ষ্টাৰ্ট কৰিম হেল্পিং ভাৰ্ভ যদি ডাব্লু এছ কুৱেশ্যন ৱাৰ্ড থাকে সেইটোৰে ষ্টাৰ্ট কৰিম যদি নাথাকে তেনেহ'লে হেল্পিং ভাৰ্ভ তাৰপিছত ছাবজেক্ট তাৰপিছত বাকীবোৰ চ' ইন দি চেণ্টেন্স দেৰ ইজ ন' ডাব্লু এছ কুৱেশ্যন ৱাৰ্ড ইফ দেৰ ইজ ন' ডাব্লু এছ কুৱেশ্যন ৱাৰ্ড দেন উই হেভ টু ইউজ উই হেভ টু বিগিন দ্য চেণ্টেন্স উইথ দ্য হেল্পিং ভাৰ্ভ অ'কে চ' এতিয়া আমি এইটো হেল্পিং ভাৰ্ভৰে ষ্টাৰ্ট কৰিম মনত ৰাখিবা কুৱেশ্যনটো ইণ্টৰগেটিভ চেণ্টেন্সৰ ডাবলএছ কুৱেশ্যন ৱাৰ্ড নাই তেনেহ'লে হেল্পিং ভাৱৰে ষ্টাৰ্ট কৰিম তেতিয়াহে ইণ্টৰগেটিভ চেণ্টেঞ্চত পৰিৱৰ্তন হ'ব ঠিক আছে চ' যদি আমি হেল্পিং ভাৱৰে ষ্টাৰ্ট কৰোঁ তেনেহ'লে কোনটো হেল্পিং ভাৰ ষ্টাৰ্ট কৰিম কাৰণ কাৰণ দে আৰ টুৱেণ্টি ফ'ৰ হেল্পিং ভাৰ্ব অ'কে চ' এতিয়া আমি প্ৰথমত চাম মেইন ভাৱটো কি দিয়া আছে মেইন ভাৱটো দিয়া আছে নিউ নিউ কি হয় নিউ হয় ন পাষ্ট ছেকেণ্ড ফৰ্মত দিয়া আছে অৰ্থাৎ পাষ্ট টেন্সত দিয়া আছে চ' যদি পাঁচ টেন্সত আমি ইণ্টৰগেটিভ কৰোঁ তেনেহ'লে আমি কি ল'ম মেইন ভাৰৰ পৰা ডিট ল'ম কাৰণ পাঁচ টেন্সত থকা চেণ্ডেঞ্চবোৰক যেতিয়া ইণ্টাৰ'গেটিভ কৰা হয় তেতিয়া মেইন ভাৰৰ পৰা ডিট হেল্পিং ভাৰ্ভ হিচাপত লোৱা হয় ছ' আমি তেনেহ'লে প্ৰথমত আমি ডিডে ষ্টাৰ্ট কৰিম কিন্তু এটা কথা হ'ল ইয়াত ছাপ'জ আমি মই মই তোমাক এইখিনি বুজাই দি আছোঁ ডিট হ'ব বুলি কিন্তু কথা হ'ল এই ডেৰেকশ্যনটো ইনডাইৰেক্টত দিয়া আছে ঠিক আছে ইনডাইৰেক্টত কি টেন্সত দিয়া আছে পাষ্ট ইনডিফিনেট টেন্সত দিয়া আছে তেনেহ'লে আমি চিন্তা কৰিম এইখিনি ডাইৰেক্টত কি টেন্সত দিয়া আছিল ইনডাইৰেক্টত যদি পাষ্টত দিয়া হয় ইন ডাইৰেক্টত কি আছিল প্ৰেজেণ্ট দিয়া আছিল অৰ্থাৎ ডাইৰেক্টত এই চেণ্টেঞ্চটো কি দিয়া আছিল ইয়াত ন' দিয়া আছিল চ' ডাইৰেক্টত ন' দিয়া আছিল ত' তেনেহ'লে আমি কি কৰিম আমি এইটো ডাইৰেক্টত চেঞ্জ কৰিম আৰু ডাইৰেক্টত চেঞ্জ কৰিবলৈ হ'লে আমি কি কৰিম ন' হিচাপত আমি ইয়াত চেঞ্জ কৰিম ঠিক আছে চ' তেনেহ'লে কি হ'ব ইয়াত তেনেহ'লে কি হ'ব ডিড নহ'ব কাৰণ ডাইৰেক্টৰ যিহেতু ন' আছিল আৰু আমি এইটো যিহেতু ডাইৰেক্টত চেঞ্জ কৰি আছোঁ চ' ডাইৰেক্টৰ ন'ৰ ন' মানে কি ভি ওৱান ভাৰ্ভ হয় আৰু ভি ওৱান ভাৰ্ভৰ পৰা সদায় ডো লোৱা হয় আমি কিন্তু ইয়াত ডিট লিখিব পাৰিলোহেঁতেন আমি ডিট নিলিখিম কাৰণ এইটো ইনডাইৰেক্ট নেৰেশ্যন হয় আমি ডাইৰেক্টৰ চেঞ্জ কৰি আছোঁ গতিকে আমি প্ৰথমত এইখিনি ডাইৰেক্টৰ কথাখিনি চিন্তা কৰি ল'ম ডাইৰেক্টত এইটো ন' আছিল আৰু ন'ৰ পৰা কি হ'ব ডো হ'ব সেইকাৰণে আমি ডো লিখিলোঁ কাৰণ উই আৰ চেঞ্জিং দিছ নেৰেশ্যন ইন টু ডাইৰেক্ট নেৰেশ্যন অ'কে সো ডু লিখিল অর্থাৎ হেল্পিং ভাব পাল এতিয়া সাবজেক্ট লাগিব সাবজেক্ট কি দিয়ে আছে হি দিয়ে আছে গতি ইয়াত কি হব ইউ ইউ কিয়ে হল যদি তোমালোকৰ কোয়েশন থাকে কমেন্ট কর্ম সো ডু ইউ এতিয়া তার লিখিব লাগিব ন তোমাল তুমি জানানে তারপি এনিথিং এবাউট কার্স এনিথিং এবাউট কার্স এণ্ড কোয়েশ্চেন মার্ক আমি যে কোয়েশন করলাম আমি শেষ কোয়েশন মার্ক দিম এতিয়া তোমালোকে দেখা যদি এই কুৱেশ্যনটো আমি ইণ্টাৰেক্টত চেঞ্জ কৰোঁ তেনেহ'লে এইখিনি আহিবনে নাই চ' এতিয়া দেখা এইটো প্ৰেজেণ্ট টেঞ্চত দিয়া আছে চ' প্ৰেজেণ্ট মানে কি পাষ্টত কৰিব লাগিব চ' প্ৰথমত আমি কি কৰিম আমি প্ৰথমত ছাবজেক্টটো চেঞ্জ কৰিম ইয়াত হি দিয়া আছে চৰি ইউ দিয়া আছে গতিকে ইউৰ পৰিৱৰ্তন ইয়াত সি সি হ'ল আৰু তাৰপিছত কি লাগিব ভাৱ লাগিব ইয়াত ভাৱটো কি দিয়া আছে নৰ কি নৰ পাষ্ট কি হ'ব নিউ হ'ব আৰু সেইকাৰণে ইয়াত নিউ হয় ছ' আই হোপ তোমালোকে বুজিব পাৰিছা ছ' ডিয়াৰ ষ্টুডেণ্ট মই যিমানখিনি পাৰিছোঁ ধুনীয়াকৈ এক্সপ্লেইন কৰি দিছোঁ তথাপিও তোমালোকৰ যদি কিবা ধৰণৰ কুৱেশ্যন বা কুৱেৰী এতিয়ালৈকে আছে তেনেহ'লে তোমালোকে কমেণ্ট কৰিবা ছ' আমি আজি টু থাউজেণ্ড থাৰ্টিনত থাৰ্টিনত অহা কুৱেশ্যন পেপাৰখনৰ নেলেশ্যনবোৰ সমাধান কৰিলোঁ নেক্সট ক্লাছত তোমালোকে টু থাউজেণ্ড ফ'ৰটিনত যিবোৰ কুৱেশ্যন দি আছে সেইবোৰ পাই যাবা এনেকৈ গোটেইখিনি আমি সমাধান কৰিম তাৰপিছত ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰো আলোচনা কৰিম তো এইখিনিতে মনত ৰাখিবা নেৰেশ্যনবোৰ কেতিয়াও কমন নাহে জাষ্ট নিয়মবোৰহে কমন আহিব গতিকে তোমালোকে নিয়মবোৰ ভালদৰে লিখি ৰাখিবা বুজিবলৈ চেষ্টা কৰিবা ঠিক আছে ছ' ডিয়েৰ ষ্টুডেণ্ট মই ক্লাছটো ইয়াতে সমাপ্ত কৰিব বিচাৰিছোঁ যদি ক্লাছটো ভাল লাগিছে লাইক কৰিবলৈ কেতিয়াও নাপাহৰিবা লগতে ছাবস্ক্ৰাইব কৰিবা আৰু ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি দিবা অন কৰি দিবা যাতে যেতিয়া মই লাইভ ক্লাছ কৰক বা যেতিয়া মই তোমালোকৰ বাবে কিবা ভিডিঅ' আপলোড কৰিম তেতিয়া যাতে তোমালোকে প্ৰথমতে ন'টিফিকেশ্যনখিনি পাই যোৱা ঠিক আছে চ' তেনেহ'লে ডিয়াৰ ষ্টুডেণ্ট মই লেট নকৰাকৈ এতিয়া ভিডিঅ'টো শেষ কৰি দিছোঁ তোমালোকে কমেণ্ট কৰিবলৈ নাপাহৰিবা ঠিক আছে ত' আজিলৈকে এইখিনিয়ে থেংক ইউ হেভ এ গুড ডে' ধন্যবাদ